প্ৰত্যেকজন শিডিউল কাষ্টে বি টি আৰত মাটি কিনিব পাৰে, কিন্তু অসমীয়া ভাষী ব্ৰাহ্মণ এজনে বি টি আৰত মাটি কিনিব নোৱাৰে। ঠিক সেইধৰণে বঙালী ভাষী ব্ৰাহ্মণ এজনেও বি টি আৰত মাটি কিনাৰ কথাটো চিন্তা কৰিব নালাগে, কাৰণ আইন যদি অসমীয়া উচ্চ বৰ্ণৰ লোকসকলে মানিছে, বঙালী উচ্চ বৰ্ণৰ লোকসকলেও মানিব লাগিব। কাৰণ আমি বাৰে বাৰে বুজিব লাগিব যে বঙালী এটা বৰ্ণীয় পৰিচয় নহয়, বঙালী মাত্ৰ এটা ভাষিক পৰিচয়, আৰু এই ভাষাটোৰ ভিতৰতে চিডুল কাষ্ট সোমাই আছে, ব্ৰাহ্মীণ সোমাই আছে, পাল সোমাই আছে, ঘোষ সোমাই আছে, যাৰ নিজৰ নিজৰ একোটা ইতিহাস আছে, আৰু সেই ইতিহাস পশ্চিমবংগটো একে, উত্তৰাঞ্চলতো একে, বৰাকতো একে, ব্ৰহ্মপুত্ৰটো একে। সেইবাবে মই বঙালী ভাষী অসমীয়া সমাজখনক বাস্তৱৰ সৈতে আগবাঢ়ি যাবলৈ আহ্বান জনাম, আৰু অসমীয়া সমাজকো, বঙালী ভাষী অসমীয়া লোকসকলক হৃদয়ত আদৰি ল'বলৈ আহ্বান জনাম। মই আপোনালোকে নিজে জানে যে অসমত যেতিয়াই বঙালী লোকসকলৰ ওপৰত অপবাদ দিয়া হৈছে, বঙালী লোকসকলৰ ওপৰত কিছুমান তেওঁলোকে বাংলাদেশ পাকিস্তানত পাই অহা যি ধৰ্মীয় গোড়ামীৰ বলি হৈ ভাৰতলৈ ঘূৰি আহিছিলে, সেইসকলৰ ক্ষেত্ৰত আমাৰ দলে হওক মোৰে হওক আমি সদায় স্পষ্ট নীতি গ্ৰহণ কৰি আহিছোঁ, আৰু মই ব্যক্তিগতভাৱে বিশ্বাস কৰোঁ যে স্বাধীন ভাৰতত বাংলাদেশৰ পৰা অহা বঙালী হিন্দুসকলক কোনেও অন্যায় কৰিব নালাগে, বঙালী হিন্দুসকলক আমি আদৰি ল'ব লাগে। মই বিশ্বাস কৰোঁ যে সময়ৰ গতিৰ লগে লগে চি এ আইন যেনেকৈ পাছ হৈছে, সুপ্ৰিম কোৰ্টৰ নঙলাৰ মাজেৰে এই আইনে ন্যায্যতা পাব, আৰু সময়ৰ লগে লগে অসমত বাস কৰা, ভাৰতত বাস কৰা বঙালী হিন্দুৰ সমস্যাসমূহ নোহোৱা হ'ব। যেতিয়াই এন আৰ চিৰ কথা আহে, বঙালী হিন্দু লোকসকলে ভাবে যে এন আৰ চিৰ বায়োমেট্ৰিকত কেৱল মাত্ৰ বঙালী লোকৰ নামেই নোহোৱা হৈ আছে। আপোনালোকে পাহৰি নাযাব, অসমৰ কোচ ৰাজবংশী, উজনি অসমৰ শুদ্ধ অসমীয়া কথা কোৱা 3 লাখ অসমীয়া মানুহৰ নামো